Hi everyone, this is JDTouristvlog. Moi Bubu. Asolote moi Bubu nohoy. Okhomor ejon lora jie neki ek ratir bhitiyote, ek ratir bhitorote 1,00,000 viewers paboloi hokkhom hoise. Matro 3 minute 26 secondor video etat. De guys, aru hokoluke আকো এবার গুড মর্নিং কইছো দে গাইস রাতিবা রাতিয়া বড়ালো না ভিডিওটো আৰু গাইস এই মই বুবু ব্লগ গৰ চেনেলৰ যি জন লড়া ভাইৰেল হৈছে তে সকলোৱে যেন সাপোর্ট কৰে মোৰ তৰপৰ পৰা খুবেছে থাকিল আৰু যে এনে কৈ ব্লগ বনাই আগুৱাই যায় থাকে দে গাইস ভাল লাগিলে সকলোৱে শেয়ার কৰিব গাইস ৰাজন মানে মাই ফার্স্ট ব্লগ এটা ভিডিও বনাইছিল মাই ফার্স্ট ব্লগ জুৱাকালি বনাইছিল আজি তাৰ 1,00,000 ভাইৰেল পুৰা 1,00,000 ভিউৱাৰ্স 1,00,000 ভিউৱাৰ্স পুৰা ভাইৰেল হৈছে এতিয়া দিনটোৰ ভিতৰত পুৰা কিমান মানে সাবস্ক্রাইবাৰ হ'ব আৰু কব নোৱাৰো আৰু দে গাইস কি আসলতে কি আছে গাইস ভগৱান না ঈশ্বৰ ৰাতিপুৱা 6টা বাজিত উঠিকে যেতিয়া মই মোবাইল ইউটিউবটো খুলি চালো যে এই লৰাজন পুৰা ভাইৰেল ভিডিঅ' ভাইৰেল হৈ আছে তেতিয়া আছিল মাত্ৰ 800 তাৰছ লগা লোক ৰাতিপুৱা 5টা বজাৰ লগে লগে তাৰ 1K হৈয়ে গ'ল আচৰিত পুরা ভাইরাল হয়ে গেছে দে গাইস অসমর লড়া দেই অসমর লড়া অসম সন্তান বলি কও ওই সানি কো ব্রাহিল ওই ভাই পূজার বাজার করলে আজি ঘর লবা নিহিন কয় নাই যেব আমার কয় নাই যে কিয়া ঘর পার্টি তো হব মানে আজি কি এনে হরু হুরাকে লবা নাই থুলমু দে পানি তো খাও ন ওই অসমর লড়া এটা ভাইরাল হইছে নহয় মাত্র এটা ভিডিওতে কালি যোৱা কালি দিছে বে মই বুবু নামৰ ইউটিউব চেনেলটো জাস্ট এটা ব্লগ বনাইছে মই ইয়াতে এইটো মোৰ বিছনা ইয়াতে শুওঁ আৰু ইয়াতে মোৰ কুঁৱা এইখিনি দেখাইকে মানে লাগাতাৰ ভাইলে এটা ভিডিঅ'ত 1,00,000 ভিউৱাৰ্ছ পাই গৈছে এদিনত এক ৰাতিৰ ভিতৰতে বুজিছ সেনেকা হৈ গ'ল মানে গাইজ ভিডিঅ'টো বনাই থাকোঁগে ৰাতিপুৱা ৰাতিপুৱা মোক ফোন কৰি ডিষ্টাৰ্ব দি থকা ল'ৰাজন এইজন ৰিংটনটো বাজি আছিল খটং খটং কৰি গমে পাইছে ন ইয়াৰ মানে সিহঁতৰ ঘৰত মানে হেৰি কাৰেণ্ট আছে কিন্তু লাইন আছে আৰু ভল্টেজটো নাই কাৰণে সি মোবাইল চাৰ্জ দিয়া পাৰে কাৰণে মোৰ পাৱাৰ বেংকটো খুজিব আহিলা অলপমান বেয়া হৈছে পাৱাৰ বেংকটো ভালকৈ লৈ যাব বুলি কৈছোঁ মানে ফুলি আছে ন ফুটি গ'লে মোৰ হেৰি নাই কৈছোঁ আৰু দে গাইজ ৰিক্স নাই কৈ দিছোঁ আৰু দে এই গাইজ এইজনে আছিল মই বুবু ভাইৰেল বয় অসমৰ এই এই ল'ৰাজনৰ নামে ইউটিউব চেনেলত মই বুবু বুলি আছে দে গাইজ তো গাইজ আজি আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত মাৰিছোঁ আৰু গাইজ এয়া চাওক এয়া চাহেবৰাম গৌৰপদ এই চাহেবৰাম গৌৰপদ ইয়াৰে বৰদেউতা হয় মোৰ লগত থকা ল'ৰাজন বিতুৰ দেই বিতুৰ বৰদেউতা নহয় হেৰি জেঠাই লাগিব নেকি আজু ককা হয় দেই গাইজ মানে খাৰখোৱা জিভা আহে কিবা কিবা ন আজু ককা লাগিব তাৰ সেইটো মানে ব্ৰিটিছ নিচিনা লাগে ন চাহেবৰাম বুলি চাহেব বুলি ক'লে মানে ব্ৰিটিছৰ কথালৈ মনত পৰি যায় এইটো পাহাৰটো দে গাইজ বাই বাই এইটোৱে আছিল চাহেবৰাম গৌৰপথ দে গাইজ আমাৰ ৰাস্তা হয়তো এয়া আৰু ৰাস্তাটো মানে চৰকাৰে বনায়ে দিয়া নাই আৰু এইটোতো এইটো পানীত মানে গোটেই ডুবিয়ে যায় এইটো অলপ বৰষুণ দিলে ডুবি যায় গুৱাহাটীৰ নিচিনা যাতে নহয় সোনকালে বনাই দিয়ে আৰু ৰাস্তাটো এইটো ৰাস্তাৰ লেভেলত যদি বনাই দিলে ভাল হ'ব আৰু এই পকী ৰাস্তাটোৰ লেভেলত এই থিয় হৈ থকা লেভেলৰ বিটুৱে তো আজিলৈ ভিডিঅ'টো ইমানে সকলোকে বাই বাই হেপী চানডে হেপী শুভ দেওবাৰ বাই বাই